মোকালমুৱাত উত্তপ্ত পৰিস্থিতি। মোকালমুৱা আৰক্ষী গোবেগ ধ্বনিৰে উত্তাল মোকালমুৱা আৰক্ষী থানা। অভিযুক্তক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগত উত্তাল মোকালমুৱা। অভিযুক্তৰ পৰা ধন লৈ ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ মোকালমুৱা আৰক্ষী থানাৰ বিৰুদ্ধে। মোকালমুৱা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সীমান্ত বৰাৰ বিৰুদ্ধে একাংশ মহিলাৰ ক্ষোভ। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে থানালৈ অহা মহিলাসকলক আৰক্ষী বিষয়াগৰাকীৰ কাৰ্যালয়ত প্ৰৱেশ কৰিব নিদিয়াৰ অভিযোগ। পূব কালাগুচি গাঁৱৰ এগৰাকী বিশেষভাৱে সক্ষম লোকক চোকা অস্ত্ৰৰে হত্যা কৰিবলৈ ওলোৱাৰ অভিযোগত আৰক্ষী থানাত ৰুজু হোৱা গোচৰৰ পিছতো আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে একাংশ লোকে উত্তপ্ত কৰি তোলে মোকালমুৱা থানা। আৰক্ষীয়ে থানাৰ গেট বন্ধ কৰি দাবী ধমকিৰে উভতাই পঠিয়াই প্ৰতিবাদকাৰীসকলক। আৰক্ষী থানাৰ চৌহদতে অসম আৰক্ষী হাই হাই, মোকালমুৱা আৰক্ষী গোবেগ ধ্বনিৰে উত্তাল কৰি তোলে পৰিৱেশ। মঙলবাৰে ৰাতি 9:30 বজাত মোৰ দেওৰ হয়। তেওঁ তাৰমানে আমাৰ ৰাস্তাৰ চাইডে লেফ্ট চাইডে তাৰমানে হেৰি গোহালি আছে, তাৰ পৰা আমাৰ তাৰমানে ইফালে নিজৰ ঘৰক লগি সেই গৰু আনিব গৈছিল। যাওঁতে সি সদায় যায়, আজি নহয় সিদিনা নহয় সদায়ে যায়। যাওঁতে তাহোন গধ হয় হেৰি কিবা মুৰ্গী খেদছিল, সি মুৰ্গী খেদাৰ কাৰণে তাহোন গালি পাইছিল। কাৰণতে আমি আৰু ভবা নাই, মুৰ্গী খেদি দিছে আইছি বা খচৰিছে সেনেহেন। তাৰপিছত তাহোন কি কৈছে, পাছফালৰ পৰা এনেকৈ থাপ মাৰি দিয়ে, ইয়াক হেৰি ধৰিছে, ধৰি মাত্ৰক মুখত থাপা দিছে, এটাই দি মাত্ৰক সিয়াক স্বচ্ছৰে টানি লৈ গৈছে। যাই মাত্ৰক সিয়াক কি কৈছে, এই বৰদেকাটো এই শিৱ ৰাজবংশী, সি কি কৈছে দা এতে মাথাত ঘাঁ মাৰি দিছে। দিয়াৰ পিছত সিয়াক হেৰি বাগৰে লৈছে, লৈ মাত্ৰক চটকিছে, সেনেতে মই যাই পালোঁ। সি আটা বাচি তাৰমানে সেই ববাটো ববা হয়, সি কেং কেংকে আটা বাচি মই লগে লগে দাউৰি যি চাবা যাওঁ সিয়াৰ ওপৰত গোটেই মাখা। তাৰপিছত মই আটা ধৰিছোঁ বোলে ইয়াক মাল্লাক মাল্লাক। মোৰ আৰু এটা ভতিজা ল'ৰা আছিল, তেওঁ গৈছে আৰু এটা ভতিজা বোৱাৰী আছিল, তাই এইবিলাক এনেকৈ তিনি গোটেই কেইটাই আজৰা মাৰি সিয়া এনেকৈ লৈ আহিছোঁ। আহোঁতে সেই এই হেৰি দি তেজ সৌ সৌকৈ যায়ে আছিল। তাৰপিছত আমি আৰক্ষী হেৰি আৰক্ষী থানাক লৈ সিয়াক লৈ আহিলোঁ। আহি মাত্ৰক আৰক্ষী থানাৰ পৰা তাৰমানে পুলিচ এজনে সৈতে সিয়াক তাৰমানে মেডিকেলক লৈ যোৱা হ'ল। মেডিকেলক লৈ যাই তাতে সিয়াক চিলাই দিলাক দি মাত্ৰক ঘৰক গুচি গ'লোঁ। আৰু পুলিচ প্ৰশাসনে কৈছে যে আমি 24 ঘণ্টাৰ ভিতৰত তাক আছামী ধৰি দিওঁ। কিন্তু তাহোন পিছদিনা আমি ৰখি আছোঁ, তাহোন পুলিচ নাযায়ে নাযায়। 20 ঘণ্টা পাৰ হৈ গ'ল। তাৰপিছত তাৰমানে আমি আৰু হেৰিক লৈকে ফোন কৰিলোঁ, কৰোঁতে হেৰি মিডিয়াকো সেই কৰিলোঁ, কৰোঁতে তাৰপিছত তাহোন হেৰি পুলিচক লৈকে যেতিয়া ফোন কৰিলোঁ, কৰোঁতে পুলিচে কৈছে আমি যাই আছোঁ। কিন্তু তাহোন হেৰি 22 ঘণ্টাৰ হেৰি 21 ঘণ্টাৰ পিছত যাই মাত্ৰক তাহোন তাৰমানে তাহাত তাকে গৈছে, আমাক একো তাৰমানে হেৰি কৰা নাই, হেৰি আছামীটো ধৰা নাই, আছামী অথচ পুলিচৰ আগতে আছে। কিন্তু আছামী কোনো পধ্যে তাহাক তাৰমানে হেৰি কৰা নাই। আছামী আমি কৈছোঁ যে আপোনালোকে কওক আমি ধৰি দিওঁ, আপোনালোকে যদি নধৰে আমি নিজে ধৰি দিওঁ আছামীক, আপোনালোকে লৈ যাওক। তাহোন মুঠে কোনো পধ্যে কৈছে আমি 7 বজাত তাহাক হাজিৰ হ'ব দিছোঁ। তাহোন হাজিৰ হোৱাৰ পিছত আমি চাওঁ, যদি হাজিৰ নহয় তেতিয়া আপোনালোকে হেৰি কৰিম, আমি ৰাতি আহিম, আহি আছামী ধৰিম, এজন নহয় আমি 5 জনকে ধৰিম। কিন্তু পুলিচততো কোনো সঁহাৰি নাই, তাহাক ধৰাও নাই। সেইকাৰণে আমি মোকালমুৱা থানাক লৈ ৰিটাৰ্ণ গুচি আহিলোঁ। আহি মাত্ৰক আমি আৰক্ষী থানাত গম পালোঁ যে তাহোনো গাফিলতি কৰি আছে। যেতিয়া আমি ক'লোঁ, কৰাৰ পিছত আমাক তাহোন খেদিবলৈ চেষ্টা কৰিছে, আমি সেইকাৰণে গুচি আহিব লগা হৈছে। সেয়ে